তোৰ গিৰিলি মোৰ আশে পাশে শিয়ালৰ জাক সেয়া চোনান কোনো নহয় মোৰে আপোন ভাই ককাই কোনো স্বাৰ্থপৰা দেশখন গ্ৰাস কৰিবলৈ নেদিবি সেয়া জেৰেঙাৰ পৰা কৈছো মই তহঁতৰ জীয়ৰী জয়মতী কবিতাটো স্বামী কথা ভালে ভালে কোন আছে কথা পানি নকওঁ মই কেতিয়াও নকওঁ তহঁতি মোক যি শাস্তি দিয় তাকেই দে নকওঁ তই হা নকওঁ করি যাতে যে বিদায় চকুলত খেমেখে ঘিয়া খৰগত সোধে অসমীয়ায়ে কতেনো আছে সঁচা অসমীয়া জেৰেঙাৰ পৰাই চিঞৰিছো মই আগুৱাই যোৱা আগুৱাই আজি ক্ষমা নাই দয়া নাই আজি জয়া নাই জয়া তোৰ স্বামীৰ বতৰা অন্যথা চাও ডাঙৰ কোবত চিৰাচিৰ হ'ব তোৰ দেহ হয় যদি হওক জেৰেঙা ৰাঙলী মোৰ ত্যাগে আজি ৰাঙলী অসম কাইলৈ সোণোৱালী কৰিব চাবক চোৰাটোৰ হেজাৰ কোব মোৰ দেহত পৰিলেও মই স্বামীৰ বতৰা দিব নোৱাৰো কি চাহেছ তাইক ইমান যন্ত্ৰণা দে যাতে অনাগত দিনত কোনো অসমীয়া নাৰীয়ে মূৰ তুলি কথা ক'ব নোৱাৰে ক্ষমতাৰ পিয়াহত আঁতুৰ সিহঁত এয়া জানো দৈত্য দানৱৰ দেশ লোভৰ বজাৰত মাতৃৰ দৰদাম এয়া জানো খকুৱা বেপাৰীৰ বেশ শুনাচোন শুনা মোৰ প্ৰিয় জনগণ লোভৰে সময় হ'ল জয়াই অসমৰ পণ জেৰেঙাৰ পৰাই চিঞৰিছো মই আগুৱাই যোৱা আগুৱাই আজি ক্ষমা নাই দয়া নাই আজি জয়া কৈ দে কিমান নোৱাৰো জমৰ জাপনা বুলি আৰু কিছু প্ৰহৰ বাকী এটি নতুন যুগৰ সূচনা হ'বলৈ আৰু কিছু প্ৰহৰ বাকী মোৰ উশাহত খেতি কৰিবলৈ মোৰ চকুলো দেখি তহঁত আবেগিত নহবি সেয়া মোৰ চকু পানী নহয় বিৰহৰ জুৱে পুৰা এটুপি খবৰ বৰষুণ ৰঘাতলে যোৱা ইন্দ্ৰবংশী আহোমৰ নাম জিলিকাবলৈ মোৰ বঙহৰ দেৱে শেষ আশা তেওঁ আহিব আহোম ৰাজ্যত সুশাসন প্ৰতিষ্ঠা হ'ব ইতিহাসে কিন্তু লালুকক কেতিয়াও ক্ষমা নকৰিব জেৰেঙা তাৰে সাক্ষী হৈ ৰ'ব